গাইজ আপোনালোকে জানেনে আমাৰ গাড়ীখনৰ কুলিং সিস্টেম কিয় দিয়া হয় আৰু কুলিং সিস্টেম কেনেকৈনো কাম কৰে আপোনালোকে জানেনে যদি নাজানে তেনেহলে এই ভিডিওটো প্ৰথম পৰা হেগলৈকে চাই থাকিব আপোনাৰ কাৰণে হেল্পফুল হ'ব গাইজ আপোনালোকে জানেনে আমাৰ কুলিং সিস্টেম দিয়াৰ কাৰণ হৈছে গাড়ীখন যেতিয়া আমাৰ ষ্টাৰ্ট হ'ব অভাৰহিট নহবৰ কাৰণে আমাৰ কুলিং সিস্টেম দিয়া হয় আমাৰ টেম্পাৰেচাৰ আমাৰ ইঞ্জিনৰ টেম্পাৰেচাৰটো নৰ্মেল কৰি ৰাখিবৰ কাৰণে আমাৰ কুলিং সিস্টেমটো দিয়া হয় ঠিক আছে গাইজ আৰু কুলিং সিস্টেম যদি দিয়া নাথাকে তেনেহলে আমাৰ গাড়ীখনৰ অভাৰহিট হ'লে ইঞ্জিন চিজ হোৱাৰ চান্স থাকে আৰু ইঞ্জিনটো জ্বলি যোৱাৰ চান্স থাকে ঠিক আছে গাইজ এটা গাইজ আমাৰ কুলিং সিস্টেম কেনেকৈনো কাম কৰে জানো আহক গাইজ প্ৰথমতে আপোনালোকে মোৰ এনিমেশ্যনৰ ভিডিও চাই লওক তেতিয়া আপোনালোকে ভালদৰে বুজি পাব ভিডিও ডেছক্ৰিপশ্যনত লিংক দি দিয়া আছে আপোনালোকে ভালদৰে এবাৰ চাই লওক তেতিয়া আপুনি ভালদৰে এই ভিডিওটোত বুজি পাই যাব ওকে গাইজ এতিয়া সো আমাৰ ভিজুৱেলি এটা কোড কেনেকৈ লাগি আছে মই আপোনাক বুজাই দিছো এতিয়া এটো হল ইঞ্জিন আৰু বেসিক পাৰ্টখিনি জানি লওক এটো হল ইঞ্জিন আৰু ইঞ্জিনৰ লগতে ইঞ্জিনতে লাগি থাকে এটা আমাৰ থাৰ্মোস্টেট ভেলভ ওকে তো থাৰ্মোস্টেটটো মানে কোনটো বস্তু থাৰ্মোস্টেট মানে এইটো বস্তু ইয়াতে লাগি থাকে ওকে এইটো বস্তু ইয়াতে লাগি থাকে দেখিছে এইটো বস্তুটো থাৰ্মোস্টেট আৰু এইটো হস হয় এইটো হস দুডাল হস থাকে আৰু এইটো হৈছে আপোনাৰ ৰেডিয়েটৰ এইটো প্ৰেছাৰ কেপ এইটো এক্সপানশন ট্যাঙ্ক আৰু এইটো আপোনাৰ ফেনখন ঠিক আছে তাৰপিছত আপোনাৰ এইটো হিটাৰ কোৰ এইফালে হিটাৰ কোৰ থাকে ওকে হিটাৰ কোৰ এই পাইপডাল লাগিছে এই পাইপডালে গৈ আমাৰ এই কেবিনত বা ডেজবোৰ্ড সোমাই গৈছে ওকে আৰু এইটো হৈছে ৰেডিয়েটৰ দুটা ট্যাঙ্ক থাকে এটা আপাৰ ট্যাঙ্ক এটা লোৱাৰ ট্যাঙ্ক ওকে তাৰপিছত আপোনাৰ ইয়াতে ৱাটাৰ পাম্প থাকিব ঠিক আছে ইয়াতে ইঞ্জিনৰ ৱাটাৰ পাম্প থাকিব এইকেইটা হৈছে বেসিক পাৰ্টছ বেসিক কম্পোনেন্টছ পাৰ্টখিনি এতিয়া চক এটা কাম কেনেকৈ কৰে এটা আপোনালোকে ভালদৰে বুজি ল'ব দেই এতিয়া চক আমাৰ ইঞ্জিনত ৱাটাৰ জ্যাকেট থাকে ওকে ৱাটাৰ জ্যাকেট মানে কি মই বুজাই দিছো ৱাটাৰ জ্যাকেট মানে হৈছে এনেকুৱা এটা খালি জেগা থাকে মানে ইঞ্জিন ব্লকত ঠিক আছে বা সিলিন্ডাৰ ব্লকত খালি জেগা থাকে যেটো খালি জেগাত মানে আমাৰ লিকুইডখিনি সহজভাৱে মানে ঘূৰি ফুৰিব বা পাছেছ হ'ব পাৰে বা সাৰ্কুলেট হ'ব পাৰে আৰু সেই খালি জেগাখিনি বা হে খালি স্পেস খিনিকে কয় আমাৰ ৱাটাৰ জ্যাকেট ওকে তে ৱাটাৰ জ্যাকেটটো গম পাই গল তে নেক্সট এতিয়া আপুনি যেতিয়া আমাৰ গাড়ীখন ষ্টাৰ্ট হ'ব যেতিয়া আমাৰ ঠাণ্ডা এতিয়া বৰ্তমান যেটো ঠাণ্ডা হৈ আছে বা আমাৰ গাড়ীখন ষ্টাৰ্ট হোৱা নাই তেতিয়ালৈকে আমাৰ লিকুইডখিনি নৰ্মেল হৈ আছে ওকে যেতিয়া আমাৰ ৱাটাৰ জ্যাকেটত থকা লিকুইডখিনি নৰ্মেল হৈ আছে যেতিয়া আমাৰ গাড়ীখন ষ্টাৰ্ট হ'ব যেতিয়া আমাৰ পিষ্টনটো আপ ডাউন কৰিব 30 পৰা বিডিসি যেতিয়া আমাৰ গহনি খাব সিলিন্ডাৰ আৰু পিষ্টনৰ মাজত তেতিয়া হিট প্ৰডিউস হ'ব আৰু সেই হিট প্ৰডিউস মানে যেতিয়া আমাৰ ৱাটাৰ জ্যাকেটত থকা যিখিনি নৰ্মেল লিকুইডখিনি মানে একচুয়ালি মানে কি হয় যেতিয়ালৈকে গৰম নহব তেতিয়ালৈকে 80 ডিগ্ৰী সেলসিয়াছলৈকে যদি গৰম নহব তেতিয়ালৈকে কি হ'ব আমাৰ ভিতৰতে একচুয়ালি ঘূৰি থাকিব মানে এনেকে সাৰ্কুলেট হৈ থাকিব মানে ভিতৰতে মানে যেতিয়া থাৰ্মোস্টেটৰ ভেলভ ওপেন নহয় আৰু তেতিয়ালৈকে আমাৰ কি হ'ব ৰেডিয়েটৰলৈ পাছ নকৰে মানে সেই ঠাণ্ডা নৰ্মেল লিকুইডখিনি ভিতৰতে মানে একচুয়ালি সাৰ্কুলেট হৈ থাকিব যেতিয়া আমাৰ 80 ডিগ্ৰী সেলসিয়াছলৈকে যদি গৰম নহয় ঠিক আছে তাৰ ভিতৰত থাকিলে আমাৰ ইঞ্জিনৰ ৱাটাৰ জ্যাকেটৰে মানে সাৰ্কুলেট হৈ থাকিব আৰু এইটো সাৰ্কুলেট কোনে কৰিব ৱাটাৰ পাম্পে কৰিব ওকে ঠিক আছে যেতিয়া আমাৰ লিকুইডখিনি ইঞ্জিন থকা বা ৱাটাৰ জ্যাকেট থকা লিকুইডখিনি 80 ডিগ্ৰী সেলসিয়াছ গৰম হৈ গল পুৰা গৰম হৈ গৈছে তেতিয়া আমাৰ কি হ'ব আমাৰ থাৰ্মোস্টেট ভেলভটো ওপেন কৰিব যে মই ইঞ্জিনত আৰু ৰাখিব নোৱাৰো মই এটা ঠাণ্ডা কৰিব লাগে কুলেন্টখিনি বা লিকুইডখিনি তেতিয়া কি কৰিব থাৰ্মোস্টেট ভেলভে কি কৰিব ওপেন মানে খুল খাই যাব এই দেখিছেনে যেতিয়া ওপেন হ'ব খুল খাই যাব তেতিয়া কি হ'ব যিখিনি গৰমৰ লিকুইডখিনি এনেকৈ এই হজডালে আহি আপোনাৰ এই ইয়াৰ ৰেডিয়েটৰ আপাৰ ট্যাঙ্কত সোমাবহি ঠিক আছে তাৰ ৰেডিয়েটৰ আপাৰ ট্যাঙ্ক এইটো ৰেডিয়েটৰ আপাৰ ট্যাঙ্কত কি আছে আমাৰ ৰেডিয়েটৰ কাম এতিয়া নেক্সট আমাৰ কি ৰেডিয়েটৰ কাম আহিব ওকে ৰেডিয়েটৰ কাম এইটো হৈছে আপোনাৰ ৰেডিয়েটৰ ইয়াতে ফিন্স হয় আৰু এই ফিন্সতে ৰব দেই মই আপোনালোকক ভালকে দেখুৱাইছো এইটো ৰেডিয়েটৰ আৰু এইটো ফিন্স দেখিছে ফিন্স আৰু এই ফিন্স মানে কি হ'ল ফ্ৰেছ এয়াৰখিনি বা আমাৰ যিখিনি আমাৰ বায়ু বা ফ্ৰেছ এয়াৰখিনি যেতিয়া আমাৰ কন্টেক্ট হ'ব ইয়াত মানে খুন্দা খাব তেতিয়া মানে অলপ সময় মানে ধৰি ৰাখিবৰ কাৰণে হোল্ডৰ ৰাখিবৰ কাৰণে এই ফিন্স বিলাক দিয়া হয় মানে ঠিক আছে ফিন্সৰ কাম এইটোৱে আৰু এতিয়া এই ফিন্সৰ ভিতৰে বা এইবিলাকতে একচুয়ালি আমাৰ ৰেডিয়েটৰ একচুয়ালি কোৰ থাকে ঠিক আছে কোৰ থাকে কোৰ মানে কি আমাৰ লিকুইডখিনি মানে তললে যাবৰ কাৰণে এটা মানে হেৰি পাইপৰ নিচিনা এটা টিউব থাকে ঠিক আছে আৰু সেইটো বস্তুটো টিউব বুলি কয় ঠিক আছে আৰু বা কোৰ বুলি কয় সেই টিউবেদি গৈ মানে কি তললে যাব মানে পাস হ'ব মানে ঠিক আছে আমাৰ গৰম লিকুইডখিনি তললে পাস হ'ব ওকে যেতিয়া আমাৰ লিকুইডখিনি এটা চক এটা ভালকৈ বুজিব দেই যেতিয়া আমাৰ লিকুইডখিনি গৰম লিকুইডখিনি ইয়াতে সোমাব তেতিয়া সোমোৱাৰ লগে লগে কি আমাৰ ইয়াৰ এই কোৰ বা আমাৰ টিউব বিলাকৰ পৰা তললে লিকুইডখিনি যাব মানে ড্ৰপ কৰাৰ লগে লগে কি আমাৰ গাড়ীখনটো আগলৈ গৈ থাকিব মুভমেন্ট কৰি থাকিব বা হেৰি হৈ থাকিব তেতিয়া কি হ'ব
এই আমাৰ ফ্ৰেছ এয়াৰখিনি ইয়াতে টক খাব মানে খুন্দা খাব খুন্দা খোৱাৰ লগে কেইবা ছেকেণ্ড মানে ইয়াত থাকি পিনি তেতিয়া ঠাণ্ডা এয়াৰখিনি কি হ'ব অবজাৰ্ভ কৰাৰ লগে লগে আমাৰ লিকুইডখিনি বা কুলেণ্টখিনি গৰম লিকুইডখিনি তললৈ যোৱাৰ লগে লগে কি হ'ব ঠাণ্ডা হৈ যাব ঠিক আছে ঠাণ্ডা হৈ যাব আৰু ঠাণ্ডা হৈ যোৱাৰ লগে লগে কি আমাৰ তলত এটা লোৱাৰ টেংক থাকে ৰেডিয়েটৰ তাত মানে ষ্ট'ৰ হ'ব বা ষ্টক হ'ব ষ্টক হোৱাৰ পিছৰ পৰা কি কৰিব ঠাণ্ডা লিকুইডখিনি এই হলডাল দেখিছেনে ইয়াত কানেক্ট হৈ থাকে তলৰ সেই টেংকৰ পৰা আৰু এই টেংকৰ পৰা কি কৰিব আমাৰ কি হ'ব আমাৰ ৱাটাৰ পাম্পে সাক কৰিব আৰু এই ঠাণ্ডাখিনি ৱাটাৰ পাম্পে সাক কৰি কি কৰিব আমাৰ ৱাটাৰ জাকেটলৈ প্ৰেৰণ কৰিব মানে ঠিক আছে ঠিক তেনেকৈ ঠাণ্ডাখিনি একচুৱেলি ইয়াৰ পৰা যাব গৰমখিনি ইয়াৰ পৰা পঠিয়াব আকৌ তললৈ যাব ঠাণ্ডা হ'ব আকৌ তলত ঠাণ্ডা লিকুইডখিনি গৈ আকৌ ৱাটাৰ জাকেটলৈ প্ৰেৰণ কৰিব এইটো মানে এনেকৈ চাৰ্কুলেট হৈ থাকে এনেকৈ ৰিচাৰ্কুল হৈ থাকে অ'কে বুজি পালে এতিয়ালৈকে আমাৰ প্ৰেছাৰ কেপৰ কাম হোৱা নাই ঠিক আছে যেতিয়া আমাৰ গৰম হ'ব বা লিকুইডখিনি বেছি গৰম হ'ব অতি সোনকালে ঠাণ্ডা বা সেন্সৰ থাকিব দেই লিকুইডখিনি বেছি গৰম হৈ গৈছে অলপ সোনকালে ঠাণ্ডা কৰিব লাগে ঠিক আছে তেতিয়া কি কৰিব আমাৰ এই ফেনখন দেখিছেনে কুলেণ্ট ফেনখন বা ৰেডিয়েটৰ ফেন বুলি কয় তেতিয়া এইটো মানে চলি যাব ষ্টাৰ্ট হৈ যাব এইটো ইছুৱে মেইনটেইন কৰিব এইটো ইলেক্ট্ৰিক কণ্ট্ৰল ইউনিটে কণ্ট্ৰল কৰিব ঠিক আছে এতিয়া ইছুৱে কৰিব যে এই ফেনখন চলাই দিব লাগে তেতিয়া চলাই দিব ফেনখন চলাই দিয়াৰ লগে লগে কি এয়াৰটো টানিব মানে ঠিক আছে এই এয়াৰটো টনাৰ লগে লগে কি হ'ব এই যিটো তললৈ যাব লিকুইডখিনি গৰম লিকুইডখিনি কোৰেদি বা টিউবেদি তে মানে সোনকালে ঠাণ্ডা হৈ যাব মানে আমাৰ লিকুইডখিনি সোনকালে ঠাণ্ডা হৈ যাব আৰু ঠাণ্ডাটো সোনকালে হোৱাৰ ফলত মানে কি হ'ব আমাৰ ইঞ্জিনটো নৰ্মেল হ'ব মানে বেছি গৰম নহয় মানে মেইনটেইন কৰি ৰাখিব মানে ঠিক আছে এইটোৱে হৈছে ইয়াৰ আমাৰ ফেনখনৰ কাম আৰু এইটো ৰেডিয়েটৰ কাম বুজি পালে এতিয়া চাওক এতিয়া এই প্ৰেছাৰ কেপৰ কাম আহিব প্ৰেছাৰ কেপৰ কাম কি মই কৰিছোঁ চাওক প্ৰেছাৰ কেপৰ কাম হৈছে মানে আমাৰ যেতিয়া লিকুইডখিনি অভাৰ প্ৰেছাৰাইজ বা গৰম বেছি হ'ব প্ৰেছাৰ বেছি হ'ব তেতিয়া মানে নহলে বেছি প্ৰেছাৰাইজ হৈ গলে কি হয় আমাৰ এই ৰেডিয়েটৰ বিলাক কি হ'ব ডেমেজ হ'ব বা লিকেজ হ'ব ৱাটাৰখিনি লিকেজ মানে লিকুইডখিনি লিকেজ হ'ব সো লিকেজ বা ৰেডিয়েটৰ বেয়া নহবৰ কাৰণে এই প্ৰেছাৰ কেপটো দিয়া হয় যদি অভাৰ প্ৰেছাৰ বা অভাৰ ফ্লো হয় তেতিয়া মানে এই প্ৰেছাৰ কেপটো অন হ'ব অন হোৱাৰ ফলত এই ইয়াৰ পৰা গৈ আমাৰ এক্সপানশন টেংকলৈ পঠিয়াই দিব মানে লিকুইডখিনি বা কুলেণ্টখিনি ঠিক আছে অভাৰ ফ্লো হ'ব বা প্ৰেছাৰাইজ হ'লে বা ভেপৰ বেছি হ'লে ইয়ালৈ পঠিয়াই দিব যদি ৰেডিয়েটৰ টেংকত বা আমাৰ ৱাটাৰ জাকেটত লিকুইড কমি গৈছে কুলেণ্টখিনি বা যিমানটো পৰিমাণ থাকিব লাগে সিমানটোতকৈ কমি গৈছে তেতিয়াও মানে কি হ'ব ইয়াৰ পৰা সাক কৰিব ঠিক আছে ইয়াৰ পৰা সাক কৰিব আমাৰ লিকুইডখিনি বা কুলেণ্টখিনি এই প্ৰেছাৰ কেপৰ দ্বাৰা একচুৱেলি পঠিয়াব মানে ইয়াৰ কাম এইটোৱে হ'ল প্ৰেছাৰ কেপৰ কাম এইটোৱে খালি আপুনি ইয়াত ধৈৰ্য আছে যে আপুনি কেতিয়াও লং জাৰ্ণি কৰি কেতিয়াও নুখুলিব ইঞ্জিন ষ্টাৰ্ট হৈ থাকিলে কেতিয়াও নুখুলিব এইটো গৰম হ'লে বহুত ডেঞ্জাৰাছ হয় ঠিক আছে এখানে এটো নখুলিব এটা বুজি পালে নেক্সট আহিলে আপোনাৰ হিটাৰ কোৰ ওকে তে হিটাৰ কোৰ মানে কি চক এই বা পাইপ যে মই যেটো কৈছো আপোনাক দেখাইছো এই পাইপ ডালে গৈ আমাৰ ভিতৰত গৈছে মানে আমাৰ কেবিনত গৈছে ঠিক আছে ডিটেইলছ বলে গৈছে ইয়াত মানে কি হ'ব আমাৰ যেতিয়া গৰমত ঠাণ্ডাৰ সিজনত বেছি দৰকাৰ হয় যে এইটোৰ পৰা মানে একচুয়ালি আমাৰ লিকুইডখিনি গৰম লিকুইডখিনি ইয়াৰ পৰা পঠিয়াব ঠিক আছে তাত আপোনালোকে দেখিছে হিটাৰ কোৰটো মই এনিমেশনটা বুজাইছিলো তথাপিও আপোনাৰ সাইডত মই দি দিছো ফটোটো তাতে মানে কি আমাৰ লিকুইডখিনি গৰম লিকুইডখিনি তাতে সাৰ্কুলেট হ'ব ঠিক আছে সাৰ্কুলেট হৈ আকৌ বাইপাছ হৈ এই ৱাটাৰ জাকেটতে সোমাবহি মানে ঠিক আছে ৱাটাৰ জাকেটতে সোমাবহি তেতিয়া মানে কি আমাৰ ইঞ্জিনটো কি হ'ব গৰম হ'ব মানে সুইচ দিব লাগিব দে সুইচ দিলেহে একচুয়ালি পাস হ'ব তালে নহলে নহব মানে আমাৰ গৰমখন ঠাণ্ডা দিনৰ কি আমাৰ গাড়ীখনৰ ভিতৰত থকাটো এতলে অলপ গৰম কৰি ৰাখে মানে ঠিক আছে হেতুই হৈছে আমাৰ হিটাৰ কোৰ কাম হিটাৰ কোৰ কাম বুজি পালে থাৰ্মোষ্টেটৰ কাম বুজি পালে এটা ৰেডিয়েটৰ কাম বুজি পালে প্ৰেছাৰ কেপৰ কাম বুজি পালে ৰেডিয়েটৰ ফেনৰ কাম বুজি পালে কুলেণ্টৰ কাম বুজি পালে এতিয়া আমাৰ ৱাটাৰ পাম্পক কোনে চলাই বুলি কলে যেটো ৱাটাৰ পাম্পৰ যেটো আমাৰ পুলি থাকে সেই পুলিটো একচুয়ালি আমাৰ ক্ৰেংকছাপত থকা যেটো পুলিয়ে আমাৰ এই ৱাটাৰ পাম্পৰ থকা পুলিটো ঘুৰাব মানে ঠিক আছে তে হে বেল্টৰ দ্বাৰা ঘুৰিব এই বেল্টটো দেখাই দিছো এটো ইয়াত বেল লাগি আছে দেখিছে এই বেল্টৰ দ্বাৰা ঘুৰাব আপোনালোকে এই চাগে ইয়াত দেখিব নাপাইছে এই বেলটা লিখিছে এই বেল্টৰ দ্বাৰা ঘুৰাব ওকে এতিয়া লিকুইডৰ এতিয়া মই থুলমুলকে আকৌ এবাৰ বুজাই দিছো চক যেতিয়া আমাৰ ৱাটাৰ জাকেটত থকা লিকুইডখিনি যেতিয়া আমাৰ গৰম হ'ব তেতিয়া গৰম হোৱাৰ লগে লগে মানে কি হ'ব আমাৰ থাৰ্মোষ্টেট ভেলটো ওপেন হৈ যাব থাৰ্মোষ্টেট ভেলটো ওপেন মানে 80 ডিগ্ৰী সেলসিয়াস হলে মানে ওপৰ হলে গৰম হলে থাৰ্মোষ্টেট ভেলটো ওপেন হ'ব যদি 80 ডিগ্ৰী সেলসিয়াস তলত থাকে তেনে হলে আমাৰ ভিতৰতে ৱাটাৰ ভিতৰতে একচুয়ালি সাৰ্কুলেট হৈ থাকিব মানে এই যে আমাৰ ৰেডিয়েটৰলে পাস নকৰিব মানে থাৰ্মোষ্টেটে ঠিক আছে যেতিয়া 80 ডিগ্ৰী এবভ হ'ব তেতিয়া আমাৰ থাৰ্মোষ্টেট ওপেন হ'ব
ওপেন হোৱাৰ পিছত আমাৰ এই ৰেডিয়েটৰ টেংকলৈ আহিব আপাৰ টেংকৰ পৰা তললৈ যাব আপাৰ টেংকৰ পৰা আমাৰ ফিন্সখিনি বা আমাৰ ঠাণ্ডাখিনি এয়াৰ কণ্টেক্ট হ'ব এয়াৰ কণ্টেক্ট হোৱাৰ লগে লগে কি হ'ব টিউবেদি যিখিনি আমাৰ কুলেণ্ট যাব গৰম তললৈ যোৱাৰ লগে ঠাণ্ডা হ'ব বেছিকৈ গৰম হ'লে তেতিয়া কি হ'ব আমাৰ ফেনখন ঘূৰিব আৰু ফেনখন ঘূৰাৰ লগে লগে আমাৰ প্ৰচেছটো সোনকালে ঠাণ্ডা হ'ব সোনকালে আগবাঢ়িব এডভান্স হ'ব চ' এডভান্স হোৱাৰ লগে লগে আমাৰ কি হ'ব কুলেণ্টখিনি তললৈ যোৱাৰ লগে ঠাণ্ডা হ'ব ঠাণ্ডা হৈ যোৱাৰ লগে তলৰ টেংকলৈ যাব তলৰ টেংকৰ পৰা গৈ তলৰ যিটো হোজডালে গৈ ইয়াত আমাৰ ৱাটাৰ জাকেটলৈ আকৌ পুনৰ পঠিয়াব মানে ঠাণ্ডা কুলেণ্টখিনি পঠিয়াব আৰু এইটো চাৰ্কুলেট কোনে কৰিব আমাৰ ৱাটাৰ পাম্পে কৰিব ওকে আৰু প্ৰেছাৰ কেপৰ কাম হৈছে যেতিয়া আমাৰ ইঞ্জিনটো বেছি প্ৰেছাৰাইজ হয় তেতিয়া আমাৰ নৰ্মেল কৰি ৰাখিবৰ কাৰণে বা এইটো বেয়া নহ'বৰ কাৰণে বা অভাৰফ্লো হ'লে বা কুলেণ্ট দৰকাৰ হ'লে এই প্ৰেছাৰ কেপটো অন হ'ব ইয়াৰ পৰা অভাৰফ্লো হ'লে পঠিয়াব বা দৰকাৰ হ'লে ইয়াৰ কুলেণ্ট ইয়াৰ পৰা নিব মানে একচুৱেলি এই প্ৰেছাৰ কেপটোৰ দ্বাৰা ওকে এইটোৱে হ'ল মেইন কাম হিটাকৰ কাম গম পালে আমাৰ এতিয়া এই কুলিং চিষ্টেমটো কাম এনেকৈ কাম কৰে নৰ্মেল এনেকৈ কাম কৰে টেম্পাৰেচাৰ ঠিক আছে এতিয়া এতিয়া লিকুইড কুলিং চিষ্টেমটো চাগে আপোনালোকে এটা ভালকৈ বুজি পাই গ'ল যদি বুজি পোৱা নাই মোক কমেণ্ট কৰি জনাব যদি বুজি পাইছে কমেণ্ট কৰি দিব তথাপিতো আপোনালোকে যদি কমেণ্ট কৰে মোৰ উৎসাহ বাঢ়িব আৰু ভিডিঅ'ত আৰু বেলেগ বেলেগ ভিডিঅ' মই আনি থাকিম আপোনালোকৰ আগতে ভিডিঅ'টো প্লিজ ছাবস্ক্ৰাইব কৰিব শ্বেয়াৰ কৰিব যিমানটো পাৰে আৰু মোক সহায় কৰি থাকিব আগুৱাই যাবলৈ অ'কে চ' গাইছ আজিলৈ ইমানে যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক ছাবস্ক্ৰাইব শ্বেয়াৰ কৰিব অ'কে চ' গাইছ আজিলৈ ইমানে চ' থেংকছ ফৰ ৱাচিং বাই বাই